ଦେଖନ୍ତୁ ଶ୍ରତିଲଗ୍ନା ମୁଁ ତ ଆହ୍ୱାନ ଦେବି ମୁଁ ଜଣେ ମହିଳା ସାମ୍ବାଦିକ ଏତେ ବର୍ଷ ଧରି ସାମ୍ବାଦିକତା କରୁଛି କମ ସେ କମ୍ ଆଶା ରଖିବେ ଆହ୍ୱାନ ଦେବି ନବୀନ ନିବାସରେ ପୂର୍ବତନ ମୁଖ୍ୟମନ୍ତ୍ରୀ ନବୀନ ପଟ୍ଟନାୟକ ଆସନ୍ତୁ ସ୍ପଷ୍ଟୋକ୍ତି ଦେଖାନ୍ତୁ ଯେ ଏଭଳି କିଛି ଘଟଣା ଘଟିନାହିଁ ମହିଳାମାନଙ୍କୁ ଅସମ୍ମାନ ହେଇଛି ଏକଥା ମାନନ୍ତୁ ଏବଂ ଉତ୍ତର ରଖନ୍ତୁ ଯେ ଆଜି ଏଭଳି ଘଟଣା କାହିଁକି ଘଟିଲା ମୁଁ ତ ସମ୍ମାନ ଦେଉଛି ପୂର୍ବତନ ମୁଖ୍ୟମନ୍ତ୍ରୀ ନବୀନ ପଟ୍ଟନାୟକଙ୍କୁ କିନ୍ତୁ ମୁଁ ଜଣେ ମହିଳା ସାମ୍ବାଦିକ ମୁଁ ଖୁବ୍ ଆଗ୍ରହୀ ଯେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ନବୀନ ପଟ୍ଟନାୟକଙ୍କର ଆଜି ପ୍ରତି ଉତ୍ତର ନେବୁ କୌଣସି ପ୍ରସଙ୍ଗରେ ମୁହଁ ଖୋଲି ନଥିବା ପୂର୍ବତନ ମୁଖ୍ୟମନ୍ତ୍ରୀ ବିରୋଧୀ ଦଳ ନେତା କମ ସେ କମ ଆଜି ମହିଳା ସାମ୍ବାଦିକଙ୍କ ଉପରେ ଯେଉଁଭଳି ଭାବରେ ଆକ୍ରମଣ ହୋଇଛି ଅମାନସିକ ଭାବେ ଆକ୍ରମଣ ହେଇଛି କମ ସେ କମ ଆହ୍ୱାନ ଦେବି ଇଏ ଭିଜୁଆଲ୍ ମଧ୍ୟ ନବୀନ ନିବାସରୁ ଆପଣ ଦେଖୁଛନ୍ତି ପୁରା ଖାଁ ଖାଁ କିନ୍ତୁ ମୁଁ ଏଠି ଏକୁଟିଆ ଛିଡ଼ା ହେଇଛି ମହିଳା ସାମ୍ବାଦିକ ହିସାବରେ ମହିଳା ସାମ୍ବାଦିକ ହିସାବରେ ମୁଁ ଆପଣଙ୍କୁ ଆହ୍ୱାନ କରୁଛି ସାର୍ ଅର୍ଗଜ କମ ସେ କମ ଆପଣ ଦେଖୁଥିବେ ଓଡ଼ିଆ ଗଣମାଧ୍ୟମରେ ଆପଣ ନିହାତି ଭାବରେ ଆକ୍ଟିଭ ଥିବେ କମ ସେ କମ ଆଜି ଆସନ୍ତୁ ମୋତେ ଆହ୍ୱାନ ଦିଅନ୍ତୁ କିମ୍ବା ମୋତେ ଯିବା ପାଇଁ ଭିତରକୁ ଅନୁମତି ଦିଅନ୍ତୁ ମୁଁ ଆପଣଙ୍କ ଇଣ୍ଟରଭ୍ୟୁ ନେବି ଆପଣଙ୍କୁ ପଚାରିବି ଚବିଶ যিভাৱে ভাৱে আপোনাৰ অহিংসা কথা ক'ত আজি কাষকি অহিংসা ঘটিল পূৰ্বৰ চুপ ৰ কিন্তু আজি মহিলা সামাদিক এই ভাল ভাৱেৰে আপোনালোকৰ ৰঘুনন্দন দাস কুকুৰ ছড়া যায় তু পূৰ্বত মুখ্যমন্ত্ৰী কম চে কম এই বাবদৰে চুপ ন ৰ আচিকি সামনাৰে লোক আমপ কথা ৰখত কম চে কম মই আশা ৰখিবি পূৰ্ব বৰ্ষৰ চৰকাৰ দীৰ্ঘ সময় যি ৰ কম চে কম ইয়ে আশ্বাসনা দে আছ কণ হৈ বুলি কাকি এই ঘটনা ঘটিল মই এই হৃদয় তো থাকিব কাৰণ খোলা মানে নিতি ভাৱে ডৰ থোৱা যে পূৰ্ স্বচ্ছ হ্ৱাইট ইমেজ ধৰি বুলুবা পূৰ্বত মুখ্যমন্ত্ৰী নবীন পট্টনা মনৰে ডৰ থাকিব কাই বিভাগীয় অধিকাৰী পূৰ্বৰ ঠাইলৈ তাকৰ যি চৰকাৰী দল চালুৰা এইনাৰে গণমাধ্যম সামনাৰে যেতিয়া আমাৰ এগিকুটিভ এডিটৰ প্ৰশ্ন কলে যে ৰঘুনন্দন দাস এইভাৱে ঘটনা ঘটিছে আৰু আপোনাৰ কৰি বড়ে দমভকতিৰে কয়ে যে হে আমি কৰিছোঁ ইয়াৰ ঠিক লজাজনক ইয়াৰ নিন্দনীয় ঘটনা কিছু হৈ পাৰে কিনা দুখ লাগিছে যে ৰাজ্য ମହିଳା ସାମ୍ବାଦିକା ମାନେ କାମ କରୁଛନ୍ତି ଟ୍ୱେଣ୍ଟି ଫୋର ଇଣ୍ଟୁ ସେଭେନ ଆମେ କାମ କରୁଛୁ କିନ୍ତୁ ଫିଲ୍ଡରେ କୌଣସି ଲୋକ ଆମକୁ ବ୍ୟବହାର ଖରାପ କରିନାହିଁ କିନ୍ତୁ ଏଭଳି ଜଣେ ବରିଷ୍ଠ ନେତା ବ୍ୟବହାର କରିବା ତା ବି ଗଣମାଧ୍ୟମ ସାମ୍ନାରେ কথা ৰখিবা যে হে কাম কৰা নহপাৰে মু আশা ৰখিবি কম চে কম মহাদিকা হিচাপে আজি নবীন বাবু সামনা আচন্তু স্পষ্ট ৰখন্তু যে যা হৈ কণ পাই হ'ল মহাদিকা উপ আক্ৰমণক নিন্দা কৰোঁ কম চে কম আচন্তু আজি প্ৰশ্নটি পচাৰত যে কণ হৈছিল ৰাজ্যৰে ইয়ে যি হলচল সৃষ্টি হৈছিল তাৰ ব্লু ইয়াৰ বয় থকা ববি দাসে এইভাৱ ঘটনা ঘটিবা যাবলৈ ৰঘুনন্দন দাস গোটেই প্ৰকাৰ উত্তৰ ৰখু তাহ কোঠি ন কোঠি নিন্দনীয় শ্ৰুতি লা

এভাবে আক্রমণ করা সে কুকুর হিংস্র দেখুন ইয়ে কুকুর দিজ ছড়া হয়েছে রাজ্যবাসী দেখুন যে আমার মহিলা সাধিকা ম সহযোগী চিনময় উপরক এ কুকুর ছাড়ি রঘু নন্দন দাস দেখুন আজ্ঞা এবং আটা উমেশ উপরে ইয়ে হইছে ভিজুয়াল এই আটাক কে ববি দাস গুমর খোলিগাল টিকস দাতা পয়সার খনি মাফিয়া পয়সার আলি সান বংলা বনাইলে অন্ডারগ্রাউন্ড ঘর করে কটেজ কৰিলে উডেন কটেজ সুইমিং পুল কৰিলে এই সব কাহপাই আজি এই সব কাহপাই আপোনাক গৰীব ওড়িয়াৰ সদস্য সমস্তে সেই তাই কৰিলে গৰীব ওড়িয়া আছিকি সেই সুইমিং কৰোঁতে কটেজে ডিনৰ কৰোঁতে আপোনাৰ কাষপাই কৰিলে ইয়ে পোল খুলিগলা ই আক্ৰমণ কৰি দেখোন ক' কুকুৰ দেখোন আজি এই দুইটা কুকুৰ চিন্ময় উপৰো ছ নবীন বাবু আপোনাৰ আমি দেখি থো গোটেই ভিজুৱাল আপোনাৰ ছড়া যায় আপোনাৰ কুটি টিভি দেখুচু চানেল দেখুনচোন তহঁতে আপুনি নিহাতি খবৰ ৰখুথে না এবি আপোনাৰ গুমস্তা ৰিমট ধৰি আমাৰ ৰিম'ট্ৰে পৰিচালিত আপোনাৰ সামনা কু আচন্ত উত্তৰ ৰখন্তু আপোনাৰ পাঁচ পাঁচ থৰৰৰ মুখ্যমন্ত্ৰী ঠাই ইয়ে আপোনাৰ দায়িত্ব যে কেমিতি সেই ঘৰ তিয়াৰী হ'ল এক নম্বৰ প্ৰশ্ন দুই নম্বৰ প্ৰশ্ন আপোনাৰ এমি শিক্ষা দেখিছোঁ ভদ্ৰতাৰ নম্ৰতাৰ যে আপোনাৰ পূৰ্বত বিধায়ক আপোনাৰ মন্ত্ৰী পূৰ্বত মন্ত্ৰী कुकुर छाडुन्छ जन महिला उपरकु अमर महिला प्रतिनिधि कि गरिसिकी आपि असभ्य आचरण गरि আপনার দুর্ব্যবহার করে কোণ করে দেখু না সি সিটি ভি নবীন বাবু আপনি মিছ খোলপার বঞ্চন আপনার মিছ খোলপা পিঁধিকি আপনার কেবল ড্রামা করতে এবং সেইপি আপনার চুপ রই উত্তর দিকে আপনার সম্বদনহীন আপনার মা কু সম্মান নারা ইয়ে নারা লাগে পুঁথে প্রমাণিত হল আগুর পরি পিহুটু আগে মমিতা কেস রে প্রমাণিত হয়েছিল কি দল যে सम्विधान अहिंसा इ मिछ आप्यसभार लोकसभार सदस्य नान्ति संसदीय दल बैठकले केवल राज्यसभार नौज सदस्य थिएन कन कठेसी ए प्रसङ्ग इला अहिंसा को स्थान लज्जित हेर्दा कथा नवीन बाबु आपणको आछ कोल आपनों बञ्चा नेता मे महिला म दुर्व्यवहार गर कुकुर छाडि हत्यारे सम्पृक्तर अभियोग आसे एसबु भी अभियोगले आज मिछ ड्रामा कति ଉପରେ କେତେ ରାଗ ସବୁ ସାମ୍ବାଦିକ ସେଠାରେ ଥିଲେ ଅର୍ଗସର ସାମ୍ବାଦିକ ବାରମ୍ବାର ଆକ୍ରମଣର ଶିକାର ଏଇଥିପାଇଁ ହଉଛନ୍ତି କାରଣ ଅର୍ଗସର ସାମ୍ବାଦିକ ସତ ଲୋକଙ୍କ ସାମ୍ନାକୁ ଆଣୁଛନ୍ତି ବା ଡ୍ୟାରିଙ୍ଗ ବୋଲି କହିପାରିବା সত সামনা আনিব তাৰ ভিতৰত সৎসাহস অ দেখন্ত সবুবে অৰ্গজ প্ৰত আক্ৰমণ শিকাৰ হ'ব তথাপি জনে মহাদিকা যিয়ে দুই মিনিটৰ সময় মাগি টে দিনি ভিতৰত কোৱাটৰ ৰূম বাহাৰি যাবি লাইভৰে অঁ দুই মিনিট সহযোগ কৰোঁ এই দুই মিনিটৰ ধৈৰ্য ৰহি য' এক্ৰমণাৎক হৈ পাৰিলে আপোনাৰ সিধাচলখ লজ্জাহীন ভাৱে গণমাধম সামনাই প্ৰতক্ৰিয়া ৰখিলে আমি যেতিয়া পচাৰিলোঁ আপোনাৰ কুকুৰ ছাড়িব ମୁଁ କହିଛି ଏବଂ ଦମ୍ଭକ୍ତିର ସହିତ କହୁଛି ଟିକେ ଲଜା ଲାଗିବା କଥା ଜଣେ ମହିଳାଙ୍କ ପ୍ରତି ଏତେ ସମ୍ବେଦନ ହୀନତା କେମିତି ଆପଣଙ୍କ ଭିତରେ ଆସିପାରେ ତା ସହିତ ଯେଉଁ କ୍ୟାମେରାମ୍ୟାନ୍ ଆମର ଅଛନ୍ତି ତାଙ୍କ ସାର୍ଟରେ ରକ୍ତର ଛିଟା ଆମେ ଦେଖିପାରୁଛୁ ସିଧାସଳଖ ଚିତ୍ର ଓଡ଼ିଶାର ଲୋକମାନେ ମଧ୍ୟ ଦେଖିପାରୁଛନ୍ତି ଗାଲରେ ଗୋଟେ ଶକ୍ତ ଚାପୁଡ଼ା ଏବଂ ଏଭଳି ଆକ୍ରମଣ କରି ଆପଣ ଚିନ୍ତା କରୁଛନ୍ତି ଆପଣଙ୍କର ଯେଉଁ ଦୁର୍ନୀତିର ପେଢ଼ୀ ଅଛି ତାହା ଲୁଚିଯିବ যদি আপোনাক আমা ভিডিওটি ভাল লাগিলা তেবে আমা চ্যানেল কো লাইক শেয়ার অ সাবস্ক্রাইব কৰিবাকু জমাবি বুলন্ত নাই